কি চাইছে বাইদেউ? দৈনন্দিন পেপাৰ অফিচ কোনটো বাৰু? এইটো চলমানৰ নিচিনা বডি হব নোৱাৰে। কিনো কথা কোৱাহে, প্ৰতিটো কথাতে চলমান খান চলমান খান কিয় কৈ থাকা? কোব্ৰাক চেলেঞ্জ কৰিব হলে ভূমিধৰ দায়ে উপযুক্ত হ'ব। কেনেকৈ কপিছে দেখিছনে? মই ভিন্দৰ খং আজিহে দেখিছো। এনেকুৱা খং কোব্ৰাই দেখিলে বেয়া ভয় খাব। মোৰ এটা আইডিয়া আহিছে। ওবা, নাইট চকীদাৰ এজন যদি ভিন্দুক বনাই দিওঁ কেনেকুৱা হ'ব বাৰু? কি চিন্তা কৰি আছ? চাকৰিটো গ'লে কি কৰিম তাকে ভাবিছোঁ। তোৰতো চিন্তাই নাই, চাকৰি গ'লেও মামাৰ লগত থাকিম। কিন্তু মই কিয়, এই মামাই যে কৈছিল পেপাৰ বন্ধ কৰি সন্ত্ৰাসবাদী সংগঠন খুলিম, তাতে সোমাই ল'বি। চা, ধেমালি নকৰিবি, কিছুমান বস্তু ছিৰিয়াছলি ভাবিবি। ইয়াৰ পৰা চাকৰিটো গ'লে মই ক'ত চাকৰি বিচাৰি যাম কচোন? আগৰ ৰিচিপশ্যনিষ্ট চিমিলেকে চাচোন, চাকৰি বিচাৰি কিমান হাবাথুৰি খাইছে। ইমান দুখৰ মাজতো যে তই চিমিলৈ মনত পেলাইছ। ঐ, কথা এটা মনলৈ আহিছে, এই মামাই কৈ থকা নাইট চকীদাৰ পোষ্টটো দেখোন তই কৰিব পাৰ। মোৰ লগত ধেমালি নকৰিবি কিন্তু, কৈ দিছো। আৰে ইমান ৰাফ কিয় হৈছ? মামাই আমাক চাকৰিৰ পৰা চাছপেণ্ড কৰা নাই নহয়, কৰিম বুলিহে কৈছে, সময় এতিয়াও আছে। ঐ, লাচিতে এনিশাৰ ভিতৰত গড় বন্ধাৰ দৰে আমিও এনিশাৰ ভিতৰত এটা নাইট চকীদাৰ বিচাৰি উলিয়াম। এই দোকানী, আৰু চাহ দাও না, ভোক লাগছে আমাৰ, আৰু তাড়াতাড়ি চাহ দাও। আৰাম, এই কি এডাল, এই কোন বোকা হৈ এডাল, মোৰ দোকানত যে একোৱেই নাই খাবলৈ। এইটো কি কেটলি আছে, এইবিলাক প্লেট আছে, গিলাচ আছে, তই চব খাই দেখোন শেষেই কৰি দিলি। আৰে কি হ'ল, তই হাঁহিছ যে? ইউৰেকা, নাইট চকীদাৰ আমি পাই গ'লো। নাইট চকীদাৰ পালি? অঁ, ক'ত? কি মানুহ হয় না? হেল্ল' হেল্ল' অঁ, মই কৈছো, মই মই তুমি কেনা? এই কি কেৰা কেৰি কৰি আছ? মই গংগা, দৈনন্দিন কাকতৰ ছিনিয়ৰ ৰিপৰ্টাৰ। এই মাত্ৰ যে পেপাৰ অফিচলৈ আহিছিলি, তাত যে লগ পাইছিলি, সেইজনে মই। পোৱা নাই কিন্তু পোৱাটো খাটা। আচ্ছা ঠিক আছে, কাইলৈ আমি আহি তাছি হনে, হে হনে তাছি আমি। হ আহ আহ, এতিয়াই আহ, ৰেচন কাৰ্ডৰ লগত তোক এটা চাকৰি ফ্ৰী দিম। আহে আল্লাহ, কয় কি ৰে চাকৰি, কাইলৈ আমি হনে আহি তাছি। এতিয়াই আহ, সোনকালে আহ। এই যে আমি হনে আহি তাছি। খালি যে গোটেই খাই যায় তহিলং কৰি দিলি, তাৰ পইচা কোনে দিব? আৰে পইচা দিম আমি, তোমাৰ পইচা মাৰা যাব না।
তুমি খাতাইলে কেরা কও দরমহা পাইলে পরে তোমার পয়সা দেব আমি দরমহা পালে দিবি তার চাকরিয়ে খাতা হওয়া না সিয়া কো বাকি খাতা আরম্ভ করিলে ভালো ফলে দিবি না দম দিবা না আমারে আমারে দম দিবা না বুঝছ কি করবি হ্যাঁ কি করবি কি করো এটা দেখছা হালাল করে ফেলামু হালাল আমার নাম হইছে কি হালাল উদ্দিন দম বসো হেপ করে থাকা গুলাফের বাচ্চা আপুনি মিসেস হাতিমুরিয়া আপুনি আছে হয় আছো আহক ভিতরলে আহক ভিতরলৈ বলক ৰবচোন এই ঘোঁৰামুৰীয়া এই হাতীমুৰীয়াডাল আছেনে নাই আছে আছে আহক এইডাল আছে যদি নাযাওঁ দিয়ক ভিতৰলৈ ইমান অসভ্য মানুহ দেখা নাই বুজিছেনে মানে কি ক'ব বিচাৰিছে আপুনি বাৰু বাদ দিয়ক মই কথাটো আপোনাৰ লগত ইয়াতে পাতি যাওঁ মোৰ মানে ডিউটি চলি আছে মোৰ ৰেচন কাৰ্ড আমি বিচাৰি উলিয়াই দিম হাজা কথা কৈছে ইনশাআল্লাহ কসম কইলাম আমার রেশন কার্ড যদি বাইরে বাইরে দিয়ে হারেন আপনাকে যত টাকা লাগে আমি দিব আহা তয় আমাকে পয়সা দিব না লাগে না হয় আমি হেতু পয়সা দিম রেশন কার্ডও দিবেন পয়সাও দিবেন কিন্তু কারণটা কি শাম বক্সিস কোন টু রেশন কার্ড আমি বিচারিম তয় কোব্রাক বিচারিবি মানে পহরা দিবি ব্যাপারটা বুঝলাম না আচ্ছা তয় মানে বস্তুটো বুঝা নাই না বুঝলাম না তোর মানে চাকরি হয়ে গল এটা কি চাকরি চকিদার চকিদার নহয় ওয়াচম্যান ইংরাজি চাকরি অ ইংলিশ চাকরি তাইলে করু এ পড়িয়া কিন্তু আমার রেশন কার্ডটা এই রেশন কার্ড তো বাদেই দে তু গাজি পা ভোটার আইডি পান কার্ড পাসপোর্ট ভিসা সব দি দি মুঠতে তয় আজি পা চকি মানে ওয়াচম্যান আচ্ছা আমার কাম ডাকি রাতি রাতি আগফালা বারান্দাত তয় পহা দিব আচ্ছা আর তুর লগত থাকিব এই খন্ডা এই এইটা এইটা আর আমার ঘরলৈ যদি কোনোবা আহে তেতিয়া তুর এই দাখনেরে আলা কি কর শুন আপুনি বুঝিবলৈ ট্রাই করক হয় আমার মানে এইকেইদিন পেপারত কাব্যাঞ্জলি সিদ্ধান্ত বন্ধ রাখিছো কিয় মানে এই গোটেইখন টেনশন চলি আছে যে ইমানবোৰ টেনশনের মাজত কবিতাটো না যাব নেকি হয় হয় ওকে সেইটো হব সেইটো হব এইবোৰ কি কথা কৈছে আপুনি আপোনাৰ কথা আৰু মই পাহৰিব পাৰিম নেকি কওকচোন ঠিক আছে ৰাখক ভাল বাচিলো দেই মামা আমিও বাচি গলো হয় ছাৰ আপুনি মানে বস্তুটো উঠাই লওক কি মানে আমাৰ চাছপেনশ্যনটো মামা আমি এনেকুৱা এজন নাইট চকীদাৰ ঠিক কৰিছোঁ নহয় আপুনি দেখিলে পগলা হৈ যাব মই পাগল হ'বলৈ আৰু বাকী নাই বুজিছ অঁ ছাৰ আপুনি মানে বস্তুটো নমাই লওক মানে খংটো তেতিয়াহে আমাৰ কথাবিলাক ভালদৰে শুনিব মামা কালিলৈ পৰা এজন নাইট চকীদাৰ আহিব আৰু তাক দেখিলেতো কোবৰাটো দূৰৰে কথা দাউদ ইব্ৰাহিমো পলাই পত্ৰং দিব মানে আমি এনেই চিলেক্ট কৰা নাইতো তাৰ পাৰফৰ্মেঞ্চ চাইহে হয় ছাৰ আজি ৰাতিটোৱে আমাৰ কাৰণে শেষ নিদ্ৰাহীন ৰাতি কাইলৈৰ পৰা কুম্ভকৰ্ণ নিদ্ৰাত মানে মানে কাইলৈৰ পৰা আমি ভালকৈ শুব পাৰিম আচ্ছা মামা আমাৰ নতুন নাইট চকীদাৰৰ কাৰণে এযোৰ ড্ৰেছ চিলালে কেনেকুৱা যি কৰ কৰি থাক মুঠতে অহাকালিৰ পৰা মোক ইয়াত এটা নাইট চকীদাৰ লাগে হ'ব ছাৰ আপুনি মানে বস্তুটো উঠাই ল'লেনে মানে আমাৰ চাছপেনশ্যনটো তোমাৰ পইচা দিওঁ না বুলি কৈ নাই আমি আমাৰ চাকৰিটা হোৱাটা খাৰাং বেতন পাইলে বৰে পইচা দিম আমি হয় নেকি এতিয়া এটা দৰমহা পোৱালৈকে মই ইয়াত মাখি মাৰি মাৰি বহি থাকিম হে নহ'লে তোক মই নহলে কিডাল কৰিবি তই দেখোন চব খাই পেলাই তহিলং কৰিলি হে কি আছে বেছি বোলে মোৰ ইয়াত তোমাৰ পইচা দিম না বুলি কৈ নাই আমি আমাৰ চাকৰিটা হোৱাটা খাৰাং বেতন পাইলে বৰে পইচা দিম আমি হয় নেকি এতিয়া এটা দৰমহা পোৱালৈকে মই ইয়াত মাখি মাৰি মাৰি বহি থাকিম হে নহলে তোক মই আৰে চিল পাল কৰো না শুনা তোমাৰ এটা কথা কৈ আমি তোমাৰ পইচা মাৰা যাব না তোমাৰ পইচা মাৰা যাব না পইচা দিম আমি বেতন পাইলে পৰে দিম তোমাৰ এটা এডভান্স দিয়া যায় আমি এডভান্স হ্যাঁ
50 টাকা তুমি রাখো আর বাকিটা বেতন পাইলে পরে দিমু 50 টাকা আউ সাসার পকেট চপকেট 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 আল্লাহ কই কি রে লুঙ্গির পকেট থাকে না তো উদাই মই মানে বিরাট এক্সাইটেড হৈ আছো কিয় কোব্রাই মোক উঠাই লৈ যাব কাৰণে ন নহয় বা নাইট চুকিদাৰটোৰ বাবে চা আমাৰ ঘৰত নাইট চুকিদাৰ থাকিব আমাৰ ষ্টেণ্ডাৰ্ড বাঢ়িব ভাবিয়ে ভাল লাগিছে মোৰ হ'লে কিন্তু বেলেগ এটা চিন্তা আহিছে দেই বেলেগ চিন্তা কি বেলেগ চিন্তা এই যে গংগাদাৰ হাতে ঠিক কৰা নাইট চুকিদাৰটো যদি কোব্রাৰ মানুহ হয় কি কোব্রাৰ মানুহ নহয় অ সন্দেহে কৰিছো মই এতিয়া ধৰি লওক প্ৰত্যেক মানুহৰ মনত এটা সন্দেহবাদী মন থকাটো ভাল এতিয়া আপুনি ধৰি লওকচোন আপুনি জানো ছাৰক এনি টাইম সন্দেহ কৰি নাথাকে মনে মনে থাক বাইদেউ বাৰু মোৰ ওপৰত খং কৰিলে না তোমাৰ ওপৰত মোৰ ওপৰত আকৌ কিয় খং কৰিব নহয় মানে এইখন ঘৰত কোনে কাক কেতিয়া কেনেকৈ খং কৰি যায় একো ধৰিবই নোৱাৰো নহয় ৱাই আকৌ কাৰ ওপৰত খং কৰিলো মোৰ ওপৰত নেকি উঠকচোন বাহিৰত শব্দ শুনিছে কিহৰ শব্দ এইবোৰ বোলাচোন চাই আহোঁ মোৰ ভয় লাগে আজি মই নিজে কাটি দোষ কৰিম কি বুলি ভাবিছে মই অকলে কেনেকে যাম মানে ৰাতি যায় আহে দিন
কি ভাবি আছে? কওক না ভিন্দু প্লিজ। ভাবিছো কুবরাটা কেনেকে পরিত্রাণ পোৱা যায়। মোৰ মতে জি এম ডিয়ে কিবা এটা সমাধান উলিয়াব পাৰিব। তোমাৰ এই জি এম ডিৰ ওপৰত ইমান কনফিডেন্স যে? সি বেটাই আমাৰ দুৰ্দশা দেখি ৰং চাই আছে, কৈ থৈছো তোমাক মই। নিজেতো একো এটা কৰিবই নোৱাৰে, আনে যদি কিবা এটা কৰি দিয়ে তেতিয়া আপোনাৰ জগৰ লাগে। হেল্ল', নাই নাই নাই, এনেই কথা পাতি আছিলোঁ। হয় চাওক, আপোনাৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে, মুঠতে যিমান পাৰে সোনকালে প্ৰব্লেমটো ছল্ভ কৰি দিম। হয় ঠিক আছে ঠিক আছে, মুঠতে আপোনাৰ মতে কৰক। অ'কে, থেংক ইউ। কাৰ ফোন আছিল? জি এম ডিৰ। মই ভাবিছিলো সিয়ে হ'ব লাগিব। মানে মোৰ টেনচনত তেওঁৰ টোপনি নহা হৈছে বুলি। বিন্দু, জি এম ডিয়ে বাৰ বহুত কেয়াৰ লয় নহয়? মনে মনে থাকিবনে? মোৰটো গৰম হৈ আছে। হেই হাৰামৰ নেগুৰ, এটা সামান্য গুণ্ডাৰ পৰা মোৰ ছোৱালীজনীক নিৰাপত্তা দিব পৰা নাই? একদম চুপ কৰি থাক দেই, তোক গৰম চাহ ঢালি দিম মূৰত, বুজিছ নাই? অ' বিন্দু, কাৰ মূৰত গৰম চাহ ঢালিব? তোমাৰ মূৰত। কি? সেই মহিলাগৰাকীয়ে যে বন কৰা ল'ৰাটোৰ গাত গৰম পানী ঢালিছিল তেনেকৈ? অ'বা অ'বা মা, এইসব মানে শান্তি নাইকিয়া হৈছে দেই। তাৰমানে তাৰ চাকৰি কাটা ন? আজি ৰাতিৰ পৰা সি আমাৰ নাইট চকীদাৰ। দৰমহা কেতিয়া পাব? দৰমহা আজি কামলৈ আহিবহে, দৰমহা একমাহৰ পিছত। একমাহ মানে মই একমাহ ৰ'ব লাগিব? কি, মই বুজা নাই। বুজিবলৈ কি ডাল আছে? ই মোৰ গোটেই দোকানৰ এসোপা গোটেই দোকানৰ বস্তু চব খাই পেলাই তহিলং কৰিলে কালি, আৰু 475 টকা 500 টকালে 25 টকা কম। হয় নেকি? পিছে হ'লে সেই টকাকেইটা শ্বহীদ হৈছে বুলি ভাবি ল। কি কই বেটা, হে? ঐ, মোক চিনি পোৱা নাই হে? মই ৰামেশ্বৰ হয়, ভালত ভাল বেদ বৈদ্য জমকাল। ফলাব। ফালি দিম, এনেকে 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 ইফাল সিফালকে ফালি দিম। নাই, কিবা এটা হেস্ত নেস্ত কৰিবই লাগিব। খাল্লা পাওঁ ৰছী বন্ধা পাওঁ, খাল্লা পাওঁ ৰছী বন্ধা পাওঁ, ধৰো খাল্লা পাওঁ ৰছী বন্ধা পাওঁ, খাল্লা পাওঁ ৰছী বন্ধা পাওঁ, খাল্লা পাওঁ ৰছী বন্ধা পাওঁ, ধৰো খাল্লা পাওঁ ৰছী বন্ধা পাওঁ, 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 খাল্লা পাওঁ। কি চিবৰ্ষ কৰি আছো? আমি কেনা রাত্রের চকিদার আমি ব্রেকিং নিউজ দিছো, দিনত কেলে সিরিয়াস হেতু কো? আমি প্র্যাকটিস করতাছি। কি কইছো? প্র্যাকটিস করতাছি। কি হো? আপনি কথাটা বুঝেন নাই, আমি কেটা আপনার ঘরের রাত্রের চকিদার। আমি এই ড্রেসটা দেখছেন, এটা কেটা পিনদে পুলিশে পিনদে মিলিটারি পিনদে আর্মিরা পিনদে, হ্যাঁ এরা হেকল কাম করে না। রসিগন্ধা পাও খাল্লা পাও, রসিগন্ধা পাও খাল্লা পাও, পাগল সব কর। রসিবন্ধা পাও খাল্লা পাও, রসিবন্ধা পাও খাল্লা পাও, রসিবন্ধা পাও খাল্লা পাও। রাতি যাই আহে দিন, এনেকৈ চলিছে দৈনন্দিন, মেকুৰীৰ ডিঙিতে টিলিঙা বাজিছে, আপনে উলে দেখো মিতি বাতিছে।
চলিছে।